কিয় মূল্যৱান হওঁনো বাৰু? মূল্যৱান বস্তুকহে মানুহে গুৰুত্ব দিয়ে। আপুনি যদি মূল্যৱান হৈ পৰে তেতিয়া আপোনাকো আন মানুহে গুৰুত্ব দিব, আপোনাৰ যত্ন ল'ব। নিজকে আৰু মূল্যৱান কৰি তোলোৱা হওক। আমাৰ জীৱনত নানা সমস্যা থাকে, তাৰ ভিতৰত এটা প্ৰধান সমস্যা হ'ল কামৰ সমস্যা। ইমান কষ্ট কৰিও ইমান কম ধন ঘটিব পাৰোঁ, ইমান কৰিও বছৰ গালি খাওঁ, কাম কৰি একদম ভাল নালাগে, এই কোম্পানীটো কাম কৰিবলৈ একেবাৰে ভাল নহয়, মোৰ অফিচৰ সহকৰ্মীবোৰ ভাল নহয়, ইমান চেষ্টা কৰিও চাকৰি এটা পোৱা নাই, ইত্যাদি ইত্যাদি। আন ঘৰুৱা, পাৰিবাৰিক আৰু সামাজিক সমস্যাটো আছেই। ঘৰত মোক কোনেও কেয়াৰ নকৰে, সমাজত মোক মানুহ বুলিয়ে নাভাবে, ঘৰত ল'ৰা ছোৱালীয়ে মোক গুৰুত্বই নিদিয়ে, ইত্যাদি ইত্যাদি সমস্যা। এনেবোৰ সমস্যা যদি আপোনাৰো আছে তেন্তে এটা কাম কৰক, নিজকে আৰু মূল্যৱান কৰি তোলক। আপোনাৰ যদি এই সমস্যাবোৰ নাই তথাপিও জীৱনটো আৰু আকৰ্ষণীয় কৰি তুলিবলৈ নিজকে আৰু অলপ মূল্যৱান কৰি তোলা হওক। আপুনি যদি কৰ্মক্ষেত্ৰত আৰু বেছি মূল্যৱান হৈ গৈ থাকিব পাৰে তেন্তে আপুনি নতুন নতুন সুবিধাবোৰ, প্ৰজেক্টবোৰ আনতকৈ আগতে পাব, দৰমহা বেছিকৈ পাব, কোনেও আপোনাক চাকৰিৰ পৰা বাহিৰ কৰি দিম বুলিও কৰিব নোৱাৰিব। ভৱিষ্যতক লৈ আপুনি চিন্তিত হোৱাৰ কোনো কাৰণ নাথাকিব। ঘৰৰ পৰিয়ালৰ কোনেও আপোনাক গুৰুত্ব নিদিয়াকৈ থাকিব নোৱাৰিব। সামাজিকভাৱে সকলো মানুহে আপোনাক গুৰুত্ব দিবলগীয়া হ'ব। এই গুৰুত্ব সমাজৰ বাবে মূল্যৱান হোৱাৰ পৰা, ব্যক্তিগতভাৱে মূল্যৱান হোৱাৰ পৰা বা আন ধৰণে মূল্যৱান হৈ পৰাৰ পৰা আহিব পাৰে। নিজৰ মূল্য বৃদ্ধি কৰা মানে অকল ধনী হোৱাই নহয়, টকা পইচা বেছিকৈ ঘটাই নহয়। মূল্য মানে কেৱল টকা পইচা বা দৰমহাই নহয়, ই এবিধ মূল্য হ'ব পাৰে, কিন্তু তাৰ লগতে আন বহুবিধ মূল্য আছে। মূল্য বৃদ্ধি কৰা মানে নিজৰ আৰু আনৰ চকুত আপোনাৰ মূল্য বৃদ্ধি কৰা, বেছি মূল্যৱান হৈ পৰা। আপুনি নিজৰ মূল্য ইমান বৃদ্ধি কৰিব লাগিব যে আপুনি সেই অফিচৰ, সেই বিভাগৰ, সেই কোম্পানীৰ, সেই সমাজৰ, সেই অনুষ্ঠানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যক্তি। আপুনি নহ'লে একো কামেই নচলে, আপুনি নহ'লে কাম আগেই নবাঢ়ে, তেনেকুৱা হ'ব লাগিব। কৰ্মস্থানৰ বাবে আপুনি য'ত কাম কৰে, সেই কোম্পানীটোত, সেই অফিচটোত, সেইটোৰ বাবে যদি আপুনি মূল্যৱান হৈ পৰে তেতিয়ানো কি হ'ব? যদি কেতিয়াবা চাকৰি কৰ্তন হয়, অৰ্থাৎ চাকৰি কমাই আহে, তেতিয়া কোম্পানী এটাই বা অফিচ এটাই এজন মূল্যৱান কৰ্মচাৰীক যাবলৈ দিবনে, নে দৰকাৰী কাম ভালদৰে নকৰা এজনক যাবলৈ দিব? প্ৰমোশ্যনৰ সময়ত এজন মূল্যৱান কৰ্মচাৰীয়ে বেছি গুৰুত্ব পাব, নে এজন সাধাৰণ মানদণ্ডৰ কৰ্মচাৰীয়ে বেছি গুৰুত্ব পাব? আপুনি যিমানে মূল্যৱান হৈ পৰিব সিমানে অফিচ বা বিভাগ বা কোম্পানী এটা আপুনি নহ'লে চলিব নোৱাৰা হ'ব। তেনে এজন কৰ্মচাৰীয়ে আনতকৈ বহুত বেছি টকা পইচা উপাৰ্জন কৰিব পাৰিব, মান সন্মান লাভ কৰিব, আৰু তেনে এজন মানুহে নিজৰ কামৰ পৰা সন্তুষ্টি লাভ কৰিব। বাকীকেইটা নাপালেও যদি আপুনি কাম কৰি আত্মসন্তুষ্টি লাভ কৰে তেতিয়া আপুনি নিজকে মূল্যৱান কৰি তুলিবলৈ কৰা কষ্টবোৰ সাৰ্থক হ'ব। আৰু কোনোবা অফিচ বা কৰ্মস্থানত যদি মূল্যৱান হোৱাৰ পিছতো আপুনি গুৰুত্ব নাপায় তেন্তে তেনে আন বহুকেইটা কোম্পানী বা অফিচ ওলাব যিয়ে আপোনাৰ গুৰুত্ব বুজি আপোনাৰ মূল্যক সঠিক মূল্য দিব। আপোনাৰ উপাৰ্জনো নিৰ্ভৰ কৰিব আপুনি বিভাগটো, কোম্পানীটো বা অফিচটোৰ বাবে কিমান গুৰুত্বপূৰ্ণ তাৰ ওপৰত। আপুনি সিমানহে উপাৰ্জন কৰিব পাৰিব যিমান মূল্যৱান আপুনি হ'ব পাৰে। জাতিৰ বাবে, দেশৰ বাবে আপুনি জাতিৰ বাবে যেতিয়াই এনেকুৱা কাম কৰিব যে জাতিক ৰক্ষণাবেক্ষণ দিয়া, আগুৱাই নিয়া আদিত সহায় কৰিব, তেতিয়া আপুনি জাতিৰ বাবে মূল্যৱান হৈ পৰিব। দেশৰ বাবে যদি আপুনি মূল্যৱান হৈ পৰিছে নিজৰ কামৰ দ্বাৰা তেন্তে দেশেও আপোনাক তাৰ স্বীকৃতি দিব। দেশে নিদিলেও যিসকল মানুহ আপোনাৰ কামৰ দ্বাৰা উপকৃত হৈছে তেওঁলোকে আপোনাক আপোনাৰ কামৰ স্বীকৃতি দিব। নিজৰ পৰিয়ালৰ বাবে, পৰিয়ালৰ বাবে মূল্যৱান হৈ পৰা মানে অকল বেছিকৈ টকা ঘটি সকলোকে সুখত ৰখা কথাটোৱেই নহয়। পৰিয়ালৰ সকলোৱে যদি বিপদৰ সময়ত আপোনাৰ পৰা দিশ নিৰ্দেশ পায়, আপোনাৰ নেতৃত্ব পায়, প্ৰয়োজনৰ সময়ত আপোনাৰ সহায় পায়, বিপদৰ সময়ত আপুনি বিপদ আৰু তেওঁলোকৰ মাজত থিয় দিয়ে, তেতিয়া আপুনি তেওঁলোকৰ বাবে বেছি মূল্যৱান হৈ পৰিব। নিজৰ বাবে আত্মসন্মান, আনৰ বাবে বাৰু আপুনি মূল্যৱান হৈ পৰিলে, কিন্তু নিজৰ বাবে মূল্যৱান হৈ পৰাটো? আপুনি যদি মনে মনে নিজকে মূল্যৱান বুলি নাভাবে তেন্তে আপুনি জানো নিজকে সন্মান কৰিব পাৰিব?
আৰু যদি নিজৰ বাবে আপুনি মূল্যৱান হ'ব নোৱাৰে, নিজৰ জীৱনটো যদি আপুনি বিচৰা ধৰণে গঢ়ি তুলিব নোৱাৰে, তেন্তে আনক সহায় কৰিব পাৰিব জানো? আনৰ বাবে মূল্যৱান হৈ পৰিব পাৰিব জানো? কিদৰে বেছি মূল্যৱান হ'ব পাৰে? আপোনাক বেছি মূল্যৱান হোৱাত সহায় কৰিব কলাকৌশল, উৎপাদনশীলতা, কাৰ্যকুশলতা, প্ৰভাৱ, নাম, মান সন্মান, ব্যক্তিত্ব, এটিটিউড, সহজাগতা ইত্যাদি। এইবোৰ আপুনি আয়ত্ত কৰিব লাগিব আৰু আগতকৈ বৃদ্ধি কৰিব লাগিব। কি কি কৰিলে এইবোৰ আপুনি জীৱনত বৃদ্ধি কৰিব পাৰিব চাওঁ। মূল্যৱান হ'বলৈ হ'লে আপুনি দায়িত্ব ল'ব লাগিব। নিজৰ দায়িত্ব লোৱাৰ পৰা আপুনি আৰম্ভ কৰিব পাৰে। নিজৰ জীৱনৰ দায়িত্ব লৈ যেতিয়া আপুনি নিজকে উন্নীত কৰিব, নিজকে এনে এক পৰ্যায়লৈ লৈ যাব যে সকলো ক্ষেত্ৰতে আপোনাৰ মূল্য আনতকৈ বেছি হয়। আপোনাৰ বৰ্তমানৰ মূল্য আপোনাৰ নিজৰে কেইমাহমান আগৰ মূল্যতকৈ বেছি হৈ গৈ থাকিব। নিজৰ জীৱনৰ সকলো ক্ষেত্ৰৰে দায়িত্ব ল'লেহে আপুনি সকলো দিশৰ পৰা নিজৰ মূল্য বৃদ্ধি কৰিব পাৰে। নিজৰ কৌশল আনতকৈ আগতকৈ ভাল কৰিব লাগিব। প্ৰয়োজন হ'লে ট্ৰেইনিং লওক, অনলাইন বা অফলাইন নতুন কোৰ্চ এটা কৰক বা আন যি কৰ লাগে কৰক, কিন্তু নতুন নতুন স্কিলবোৰ শিকক। সদায় একেটা স্কিলেৰে কাম নচলিব পাৰে, কাৰণ পৃথিৱীখন অনবৰতে সলনি হৈ আছে। নিজকে যিমানে মানসিকভাৱে আৰু প্ৰফেচনেলি আগবঢ়াই, অৰ্থাৎ আপগ্ৰেড বা আপডেট কৰি গৈ থাকিব, সিমানে আপোনাৰ মূল্য বাঢ়ি গৈ থাকিব। যিমান পাইছে তাতকৈ বেছি মূল্য দিয়ে। কাম এটা কৰাৰ বাবে আপুনি যি দৰমহা পাইছে বা মূল্য, যদি চাকৰি নকৰে তেতিয়াহ'লে যি মূল্য পাইছে, সদায় তাতকৈ বেছি মূল্য দিয়ক বা বেছি মূল্যৰ কাম কৰক। এনে কৰিলে আপোনাৰ কামৰ আৰু উপাৰ্জনৰ অভাৱ নহয়, আৰু লগতে ই ক্ৰমান্বয়ে নিজে নিজে আপোনাৰ মূল্য বঢ়াই গৈ থাকিব। আপুনি যিমানখিনি কৰিব লাগে তাতকৈ সদায় অলপ বেছিকৈ দিয়া আৰম্ভ কৰিলে আপুনি তাৰ ফলাফল নিজেই কিছুদিনৰ ভিতৰতে দেখিবলৈ আৰম্ভ কৰিব। নিজকে উন্নীত কৰক। নিজকে আৰু বেছি মূল্যৱান কৰিবলৈ হ'লে আপুনি নিজকে আৰু উন্নীত কৰিবই লাগিব। তাৰ বাবে আপোনাৰ কি কি আছে আৰু কি কি নাই সেয়া বিচাৰি উলিয়াব লাগিব, আৰু নথকা গুণবোৰ যদি আপোনাৰ বাবে প্ৰয়োজনীয় সেইবোৰ আহৰণ কৰিব লাগিব, শিকিব লাগিব। যি কাম কৰে সকলোতে ভাল হ'বলৈ চেষ্টা কৰে। আপোনাৰ ভাগত যি কাম পৰে বা আপুনি যি কাম কৰে সকলো কামেই আটাইতকৈ ভালদৰে কৰাৰ এটা অভ্যাস যদি আপুনি গঢ়ি তুলিব পাৰে, তেন্তে আপোনাৰ কামৰ গুণগত মান বা কোৱালিটি সদায় ভাল হ'ব। আপোনাৰ অফিচৰ বাবে কৰা কামেই হওক, ঘৰৰ বাবে কৰা কামেই হওক বা কোনো ক্লায়েণ্টৰ বাবে কৰা কামেই হওক, যদি মানুহে চকু মুদি আপোনাৰ কামৰ গুণগত মানৰ ওপৰত বিশ্বাস কৰিব পাৰে, তেন্তে তেওঁলোকৰ বাবে আপোনাৰ মূল্য সদায় বেছি হ'বই। সমস্যাৰ সমাধান দিয়ক। সমস্যা সৃষ্টি কৰা বা অনবৰতে সমস্যা দেখা পোৱা মানুহ এজন হোৱাতকৈ সমস্যাৰ সমাধান দিয়া মানুহ এজন হওক। পেশ্যন আৰু কমিটমেণ্টটোৰ সৈতে কাম কৰক। কিয়? যি মানুহে পেশ্যনেৰে কাম কৰে, যি মানুহে কমিটমেণ্টেৰে কাম কৰে, তেওঁলোকে অকল কামটো কৰি নিজে আনন্দ নাপায়, লগতে তেওঁলোকৰ আনতকৈ বহু বেছি ভাল গুণগত মান অৰ্থাৎ কোৱালিটি বিশিষ্ট কাম কৰে। মানুহে তেওঁলোকৰ কাম কৰা দেখি আনন্দ পোৱাৰ লগতে তেওঁলোকৰ কামৰ গুণগত মান দেখি, কোৱালিটি দেখি আচৰিত হয়। গেট থিংছ ডান। কিবা এটা কাম আপোনাক কৰিবলৈ দিলে কামটো নিজ বুদ্ধি, চিন্তা, উপায় ব্যৱহাৰ কৰি শেষ কৰে। আনক, নিজৰ বচক, তলৰ কাৰোবাক সকলো কথাতে সুধি সুধি কাম কৰাতকৈ যদি আপুনি নিজে কামটো সঠিক উপায়েৰে সম্পন্ন কৰিব পাৰে, তেন্তে ই আপোনাৰ মূল্য বঢ়াব। কিয় মূল্যৱান হওঁনো বাৰু? মূল্যৱান বস্তুকহে মানুহে গুৰুত্ব দিয়ে। আপুনি যদি মূল্যৱান হৈ পৰে তেতিয়া আপোনাকো আন মানুহে গুৰুত্ব দিব, আপোনাৰ যত্ন ল'ব। আপুনি যদি ভৱিষ্যতক লৈ খুব চিন্তিত হৈ পৰিছে বা ভৱিষ্যতক লৈ ভয়ত আপোনাৰ টোপনি নহা হৈছে, তেন্তে এনে সমস্যাবোৰৰ পৰা আপুনি চিৰকালৰ বাবে মুক্তি লাভ কৰিব পাৰিব মাত্ৰ এটা কাম, সেয়া হ'ল নিজকে আৰু বেছি মূল্যৱান কৰিব। আপুনি যদি নিজকে মাত্ৰ এটা ক্ষেত্ৰতো খুব মূল্যৱান কৰি তুলিব পাৰে, তেন্তে আপুনি ভৱিষ্যতক লৈ চিন্তা কৰিব নালাগিব। ভৱিষ্যতে কেনেকৈ চলিম, টকা পইচা কৰিব পাৰিম নে নাই তাকো চিন্তা কৰিব নালাগিব। কাৰো ভৰিত ধৰিব নালাগিব। চাকৰি ৰাখিবলৈ বা পইচা ঘটিবলৈ কাকো খাতিৰ কৰি চলাৰ দৰকাৰ নহ'ব। আৰু তাতকৈ ডাঙৰ কথা হ'ল, নিজৰ চকুত আপুনি বহু ওপৰলৈ উঠি যাব পাৰিব, নিজকে আপুনি সন্মান কৰিব পাৰিব, নিজকে ভাল পাব পাৰিব।